Hey guys, welcome my YouTube channel. Bola khujo tu aram bhogol. Aru mane bohut dinor murot video aisi mane ki kom mo mobile tu bhangise apnaloke gome pai. To eja notun mobile lolu etu notun mobile je video kori aso ekdom stand lolu. To mane ajir por ekdom continue vlog aibo aru ei notun mobile tu mo unboxing kori dekhuai aso. Aru mane jogale kati bihu gaisil mane video koribo porana chilo aru mo mane sandal mobile tu kena lagse. Maja. Hm? Maja lagse. To guys mane mobile tu mane ekdom Poco M4 Pro tu lolu mane Flipkart lolu. মানে সকলে কয় দেখুন ফ্লিপকার্টত বেয়া বস্তু হয় বেয়া বস্তু হয় তো আজি লৈ চালোঁ কেনা মানে বস্তুটো এতিয়া গেলে মই ইউজ কৰি চালোঁ কিন্তু বস্তুটো বেয়া নহয় তো আপোনালোককো দেখি আছোঁ মানে দেখাবৰ কাৰণে একদম ফ্লেশবেকত গেলি যাব লাগিব মানে ৰিভিউ কৰিছিলোঁ ৰিভিউটো আপোনালোক দেখি আছোঁ বলক মানে বলক বলক মানে তো ফাইনেলি গাইজ এইটোৱে আমাৰ বক্স মানে এইটোৱে এতিয়া আনবক্সিং কৰোঁ বলক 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 চাংচোন কি মানে ক'ত কি আছে চাওঁ বলক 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 ইয়া মানে কি কম মানে ইয়াৰ ভিতৰত যদি মানে আৰু মোবাইলটো নাই এনেই মানে থকা থকা যেনে লাগে আৰু কিবা হৈ গৈছে বলক চাওঁ বলক আনবক্সিংটো কৰি দিওঁ পকো M4 Pro গাইজ কিবা হয় কেমেৰা কোৱালিটি নাজানো আৰু মানে যিটো মোবাইল দি মই এতিয়া ভিডিঅ' কৰিছোঁ সেইটো মানে পকো মোবাইলে হয় কিন্তু প্ৰো নহয় আৰু অ'কে এই চিম খুল যা এইটোৱে হাও মোবাইলটো নাহে কিয়ে হাও ভগৱান অ' ভগৱান নহয় ডক্তৰত আছে কিবা এটা অ' ভাই অ' এইটো এইটোত আকৌ নাহে এইটো আকৌ আকৌ নাই ডক অ' ভাই মোবাইল আছে এইটোৱে আমাৰ মোবাইল মোবাইলটো বা অন হয় নাই চাওঁ ৰ'ব মানে কি ক'ম আৰু ও ভাই মোবাইল ইটো মানে মোৰ বিশ্বাসেই নাই মানে কি কম মানে ফ্লিপকাৰ্টতো মানে বস্তু যে আহে মানে অন কৰি চাওঁ ৰ'ব একবাৰ এই ভগৱান অন হৈ যাবি আৰু অন হৈ নিদিলে আৰু বেয়া হৈ যাব ও ভাই মানে মোবাইলটোতো বেয়া হোৱা নাই গাইজ দেখিছে একদম ক্লিয়াৰ একদম পূৰা একদম স্মুথ পকো মোবাইল হয় না গেমিং মোবাইল তো ইয়াত কেমেৰা কোৱালিটি 64 মেগাপিক্সেল গাইজ তো এইটোৰে ভিডিঅ' বনাইছোঁ এতিয়া মানে এতিয়া ইয়াত ভিডিঅ' কোৱালিটি কেনেকুৱা হয় আপোনালোকে ক'ব ইয়াত ভিডিঅ' কোৱালিটি আপোনালোকক দেখুৱাই আছোঁ তো ফাইনেলি গাইজ মানে কি নতুন মোবাইলত ভিডিঅ' বনাই আছোঁ দিয়ক মানে কেনে কেমেৰা কোৱালিটি কেনে পাইছে ক'বচোন আৰু ৰ'ব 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 যাবৰ কাৰণে এটা বস্তু মই আৰু মানে মানে কি ক'ম আৰু মোবাইলটো লোৱাৰ লগতে মানে ষ্টেণ্ডাৰ্ডো লৈ ল'লোঁ এটা সৰু চাই মানে কম দামী আৰু দোকানৰ পৰাই ল'লোঁ মানে কি দেৱালী চোৱালী আহি আছে বহুত মানে ভিডিঅ' আহিব আৰু মানে বহুত ভিডিঅ' বনাম বুলি ভাবিছোঁ নতুন মোবাইল ল'লোঁ তো ভিডিঅ' বনাম আৰু বনাই যাই থাকিম মানে মানে মই কিছুমান ভিডিঅ' মানে বনাব গ'লে লগ নাপাম ন তো অকলে যাব লাগিব তো সেইকাৰণে ষ্টেণ্ড ব্যৱহাৰ কৰিম আৰু কিছুমান সামগ্ৰী কিনিব লগা আছে মানে হেলমেটত লগত মটৰ ব্লক কৰিবৰ কাৰণে হেলমেট কিছুমান সামগ্ৰী কিনিব লগা আছে তো সেইবোৰো কিনি ল'ম তাৰপিছত আৰু মানে আৰু ভিডিঅ' বনাই যাই থাকিম আৰু নতুন নতুন জেগা আপোনালোকে দেখা হ'ব আৰু আৰু এটা কথা হ'ল মোৰ ভাষাটো আপোনালোকে নাজব মই নলবাৰীয়া মানুহ মানে গাঁৱত পৰাব কথাবোৰ চিম্পুল হয় তো তো গাইজ ভিডিঅ' কোৱালিটি কেনা পাইছে ক'ব একবাৰ মানে কি ভিডিঅ' কোৱালিটি কেনা আছে ক'ব ষ্টেণ্ডাৰ্ডেদি ভিডিঅ' বনাই আছোঁ মানে একদম মানে মোৰ মুখখন কি চাই আছে মানে মোৰ মুখখন বাদ দিয়ক আৰু আমাৰ গাঁৱৰ মন্দিৰটো দৰ্শন কৰোঁ বলক জুম কোৱালিটি আগত দেখিনি তালৈ মানে ভিডিঅ' জুম কৰি আছোঁ চাব একবাৰ মানে কি ক'ম কেনেকুৱা হয় ক'ব ভিডিঅ' জুম কোৱালিটি কেনে পাইছে ই আগলৈকে ভিডিঅ' কৰিছোঁ আৰু এতিয়া চাব পুৰা ফুল মানে এইবাৰ মানে কেমেৰা বহুত ভাল আহিছে তো মানে এনে ফুৰিব আহিছিলোঁ আৰু ফুৰিব হাতে জুম কোৱালিটি চালোঁ আৰু নতুন কেমেৰাৰ মানে হেৰিটো চালোঁ আৰু
साउंड क्वालिटी के पासे गो कबसन मैं साउंड क्वालिटी तो भल पासे ने बेहस कब और केमेरा तो मैं मैं तो भले पासी तो आगल कैने सफर कैसा है ये सफर मंजिलों की ना है कोई खबर सफर कैसा है ये सफर यू एट नर्मेल ब्लग आज मैं कि मैं मोर मोबाइल तो देखाल और मैं मोबाइल तो मैं भिडिओ क्वालिटी के मैं देखाल तो बेसि बोरींग नपा मैं शर्ट करो बेसि दीघलिया नकलो यार पीछर भिडिओ पूरा पूरा एकदम एंटारटेनमेंट आसे तो चाहिए मोर भिडिओबूर चाहिए सबसक्राइब तो करेयर करिडिओबूर और मोक अलग सपोर्ट कर तो यू जो भिडिओ भल लगे लाइक सबसक्राइब शेयर खेती कर दी और अह भिडिओ आसे चाहे नपहर तो बै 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 और मोर कथा मैं अलग कि कम आ मोर इतना ला ला जोश आो अपने सपोर्ट कर बै।